এগৰাকী ব্যক্তিৰ ডিঙিত চুলাই মদৰ মালা পিন্ধালে একাংশ মহিলাই। এই ঘটনা সংঘটিত হৈছে ধুবুৰীৰ গোলকগঞ্জত। আপুনি চুলাই মদ খায় নেকি? যদিহে আপুনি চুলাই মদ খায় অথবা চুলাই মদৰ ব্যৱহাৰ কৰে, তেন্তে এতিয়াৰে পৰা সাৱধান হওক, কিয়নো চুলাই মদ খোৱা অথবা চুলাই মদৰ ব্যৱহাৰ কৰা কোনো ব্যক্তিয়ে এতিয়া হাৰি যাব নোৱাৰিব একাংশ মহিলা অথবা অসম আৰক্ষীৰ হাতৰ পৰা। চুলাই মদ খালে বা ব্যৱহাৰ কৰিলে মহিলাই আপোনাকো পিন্ধাব পাৰে এইদৰে চুলাই মদৰ মালা। এই দৃশ্যটোলৈ এবাৰ মন কৰক, মহিলাই কেনেদৰে পিন্ধাইছে চুলাই মদৰ মালা। আজব দেহৰ গজব মালা। এই ঘটনা সংঘটিত হৈছে গোলকগঞ্জৰ কানাই শিঙেৰ ঘাটত। মালা পিন্ধি থকা ব্যক্তিজন বিষ্ণদৰ তৃতীয় খণ্ডগাঁৱৰ বিশ্বজিৎ ৰায়। বিশ্বজিৎ ৰায়ে দীৰ্ঘদিনৰ পৰাই বিষ্ণদৈ অঞ্চলত সৰবৰাহ কৰি আহিছিল চুলাই মদ। ৰাইজে বাৰম্বাৰ সকীয়াই দিয়াৰ পিছতো কিন্তু চুলাই মদ সৰবৰাহ বন্ধ কৰা নাছিল ব্যক্তিজনে। কিন্তু কালি সন্ধিয়া বিশ্বজিতৰ দিন বেয়া আছিল। বি টি এডিৰ পাগলীযোৰাৰ পৰা চুলাই মদ আনি বিষ্ণদত সোমোৱাৰ লগে লগেই পুৰুষ মহিলা সকলোৱে হাতে লোটে ধৰি বান্ধি থৈ গোলকগঞ্জ আৰক্ষীক খবৰ দিয়ে। মানে ছাৰ, ইয়াৰ মোটামুটি তিনি বছৰ আগত থাকি তিলক ৰায় মালৰ বিজনেছ কৰে। ইয়াৰ আগতো আমাৰ এই অঞ্চলৰ মহিলা সমাজ, এই অঞ্চলৰ মই মুৰব্বী নিয়ে আমাৰ তিলকৰ বাৰীত বহুত কবাৰ ৱাৰ্নিং দিছি। 10 বছৰ বিক্ৰী কৰে, নাচনাৰ পাছত আমাৰ প্ৰশাসনে উঠি গৈছিল। তখন আমাৰ অচি ছাৰ আছিল ভদ্ৰ ছাৰ, ভদ্ৰ ছাৰৰ নেতৃত্বত তিলৰক একবাৰ ধৰি নিয়ে যোৱা হ'ল, নিয়ে যোৱা ইয়াৰ জেলো হ'ল। হোৱাৰ পৰে 2 মাহ মতন মাল বিক্ৰী কৰা বন্ধ কৰিছিল। কৰাৰ পাছত ৰিপিট আৰু মানে বিক্ৰী কৰে আৰু ক'লে মানে গাঁৱৰ মানুহক ভাবুকি দেয়, কয় মোৰ এটি যদি বাৰীত আছে মই কাটিম মাৰিম, মই মালৰ বিজনেছ বাদ দিব নহয়। পিছত গোলকগঞ্জ আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ ৰাইজৰ সহযোগত চুলাইখিনি বিনষ্ট কৰে আৰু বিশ্বজিৎ ৰায়ক আৰক্ষী থানালৈ লৈ যায়। গোলকগঞ্জ আৰক্ষী থানাৰ বৰ্তমানৰ আৰক্ষী বিষয়া দেৱজিৎ কলিতাই গোলকগঞ্জ আৰক্ষী থানাত যোগদান কৰাৰ পিছৰ পৰাই যিসকল ব্যক্তি অসামাজিক কামৰ লগত জড়িত আছে সেই সকল ব্যক্তিৰ বিৰুদ্ধে মাৰ বান্ধি থিয় দিছে। আনকি ইজনৰ পিছত সিজন অপৰাধীক জেল হাজতত প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে। এমন কৰি কথা কোৱাৰ পাছত ইয়াৰ মাজতে প্ৰশাসনক অনা হৈছে, আনি মানে ইনকোৱাৰী ধৰি পাই নাই, পালাইছে। আজকে মানে অহাকালি শনিবাৰ দিনাখন, সেইদিনাখন ৰাতি তিলৰ ঘৰত প্ৰশাসনৰ মানুহ আছিল। আছাৰ পৰে মাল নাপাৱাৰ পাছত পৰে আমাৰ মাটি খুৰিয়ে মাল পাই পোৱাৰ পৰা আৰু ৰিপিট প্ৰশাসনৰ মানুহক দেখাই আনি মোৰে ডিছপেচ কৰি থৈয়ে গৈছিল। ৱাৰ্নিঙো দিয়ে গৈছে যে মাল তাল আৰু বিক্ৰী নকৰে। তাৰ সত্ত্বেও আজি বিশ্বজিৎ ৰায়, বাবাৰ নাম হ'ল ভোলানাথ ৰায়, আমাৰ গাঁও হ'ল বিচন্দৈ পাৰ্থিৰী, ইয়াৰ বাৰী বিচন্দৈ পাৰ্থিৰীতে, ইয়াৰ নাম হ'ল বিশ্বজিৎ ৰায়, বাবাৰ নাম হ'ল ভোলানাথ ৰায়। আমাৰ এই অঞ্চলৰে মানে গাঁৱৰ মানুহবিলাকে মানে কি কৰি আছিল, সজাগ হৈ আলব থকাৰ ফলত ইয়াৰ আগতো মানে গৰু চোৰৰ লগত জড়িত আছিল। প্ৰশাসনক দেওয়াৰ ফলতো আমাৰ এই অঞ্চলে মই মুড়ি বুলি বসিয়ে আমাৰ ভিত যে তাৰপৰা